হেল্ল'ষ্ট, ৱেলকাম টু মাই ইউটিউব চেনেল বিশাল এণ্ড বিশ্বজিৎ ব্লগ। আৰু আজি সৰ্থেবাৰী সভাৰ গোসাঁই ল'ব, আমি তালৈ অলপ পিছতে যাম, আপোনালোকক দেখাম। আজি ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে, চেনেলটো প্লিজ ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া আহিবলগীয়া ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাই থাকিব। ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। দোস্ত,
এতিয়া ৰাতি হৈ গ'ল, আমি আহি পালোঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালি ভাল পালে যদি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো দবাই দিব।